যদি ভূপেন বৰা ডাঙৰীয়াই সঁচাকৈ এই পাঁচখন বিধানসভা ইলেকশ্যন অকলে খেলিব খুজিছে খেলিব পাৰে তেতিয়াহ'লে ডেফিনেটলি আমাৰ তেখেতসকলৰ প্ৰতি অকলে খেলিলে নিশ্চিতভাৱে আমাৰ সহযোগিতা নাথাকিব কিন্তু ভূপেন বৰাৰ কাৰণে ডাঙৰ সুযোগ আছিলে কংগ্ৰেছ দলৰ কাৰণে বিশেষ সুযোগ আছিলে যে আটাইকেইটা ৰাজনৈতিক বিৰোধী দলৰ লগত যাৰ লগত ঐক্যমঞ্চ হৈছিলে তেওঁলোকৰ লগত কথা পাতি থ'লে কিজানি কংগ্ৰেছ দলকে উপ নিৰ্বাচনত সকলো ৰাজনৈতিক দলে সমৰ্থনেই দিলেহেঁতেন গতিকে তেওঁলোকে সকলোৰে সহযোগত এইবাৰ উপ নিৰ্বাচনটো হয়তো খেলিব পাৰিলেহেঁতেন কিন্তু কি কাৰণত উভত গুৰে নাচিছে মইতো নাজানো কি কাৰণে উভত গুৰে নাচিছে সেইটো কথাটো মই নাজানো কিয়নো আগতীয়াকৈ অকলে খেলাৰ কথা কৈছে এইটো আমি নাজানো কংগ্ৰেছৰ প্ৰতি মানুহৰ আস্থা ঘূৰি আহিবৰ কাৰণে এটা পৰিৱেশ হৈছে এটা সুবৰ্ণ সুযোগ তেওঁলোকে হিষ্টৰিকেল এটা সুযোগ অপৰ্চুনিটি লাভ কৰিছে সেই সময়ত যদি কংগ্ৰেছে মানে অহংকাৰ কৰে তেতিয়াহ'লে নিশ্চিতভাৱে কংগ্ৰেছৰ প্ৰতি মানুহৰ ধাৰণা বেয়া হ'ব যদি ভূপেন বৰা ডাঙৰীয়াই সঁচাকৈ এই পাঁচখন বিধানসভা ইলেকশ্যন অকলে খেলিব খুজিছে খেলিব পাৰে তেতিয়াহ'লে ডেফিনেটলি আমাৰ তেখেতসকলৰ প্ৰতি অকলে খেলিলে নিশ্চিতভাৱে আমাৰ সহযোগিতা নাথাকিব কিন্তু ভূপেন বৰাৰ কাৰণে ডাঙৰ সুযোগ আছিলে কংগ্ৰেছ দলৰ কাৰণে বিশেষ সুযোগ আছিলে যে আটাইকেইটা ৰাজনৈতিক বিৰোধী দলৰ লগত যাৰ লগত ঐক্যমঞ্চ হৈছিলে তেওঁলোকৰ লগত কথা পাতি থ'লে কিজানি কংগ্ৰেছ দলকে উপ নিৰ্বাচনত সকলো ৰাজনৈতিক দলে সমৰ্থনেই দিলেহেঁতেন গতিকে তেওঁলোকে সকলোৰে সহযোগত এইবাৰ উপ নিৰ্বাচনটো হয়তো খেলিব পাৰিলেহেঁতেন কিন্তু কি কাৰণত উভত গুৰে নাচিছে মইতো নাজানো কি কাৰণে উভত গুৰে নাচিছে সেইটো কথাটো মই নাজানো কিয়নো আগতীয়াকৈ অকলে খেলাৰ কথা কৈছে এইটো আমি নাজানো কংগ্ৰেছৰ প্ৰতি মানুহৰ আস্থা ঘূৰি আহিবৰ কাৰণে এটা পৰিৱেশ হৈছে এটা সুবৰ্ণ সুযোগ তেওঁলোকে হিষ্টৰিকেল এটা সুযোগ অপৰচুনিটি লাভ কৰিছে সেই সময়ত যদি কংগ্ৰেছে মানে অহংকাৰ কৰে তেতিয়াহ'লে নিশ্চিতভাৱে কংগ্ৰেছৰ প্ৰতি মানুহৰ ধাৰণা বেয়া হ'ব